Hello. Hello and welcome to Impact Career Tutorials. আজি আমি এটা সেশন লৈ আনিছো যোনটো আপোনালোকৰ প্ৰিলিমছৰ কাৰণে হয়তো হেল্পফুল হ'ব পাৰে সো এটো প্ৰিলিমছ ক্ৰ্যাক কৰা ব্লুপ্ৰিন্ট বুলি আমি এই ভিডিঅ'ত কৈছো ইয়াত মোস্টলি এই ভিডিঅ'টোৰ থ্ৰুদি আমি চাম যে আমাৰ প্ৰিভিয়াস ইয়াৰ যোনখিনি প্ৰিলিমছৰ পেপাৰ তাত টপিক ওয়াইজ কেনেকুৱা ধৰণৰ কে ডিভিজন আছিলে কোনবিলাক টপিকছৰ পৰা ওয়েটেজ বেছি আহিছিলে আৰু সেই মতে এই বছৰ কোনকিটা টপিকৰ পৰা আমি এক্সপেক্ট কৰিব পাৰো যে হাইয়েষ্ট ওয়েটেজ থাকিব পাৰে আৰু হয়তো কোনখিনি টপিকছত আমি ফোকাস কৰিব লাগে ওকে সো লেট আস স্টার্ট অফ সো আমি অফ কোর্স জানো যে APSC ত আমাৰ দুখন পেপাৰ আছে GS1 GS2 যোনবিলাকে যি সকলে ফাৰ্স্ট টাইম দিব এবাৰ তেওঁলোকৰ কাৰণে মই এবাৰ কৈ দিছো 100টা কোৱেশ্চনছ থাকে যত নেগেটিভ মাৰ্কিংছ থাকিব 1/4 ওকে সো এইখিনিটো আমি সবে জানো কোৱালিফাইং নেচাৰত জানে এতিয়া here we will deal mostly with the GS1 paper আৰু এই GS1 পেপাৰখনত সবতছে হাই yield areas চোৱাচোন কোনখিনি পৰা আহে এতিয়া চোৱা Assam specific so মই আগতেও মই কৈছো Assam specific অসমৰ ওপৰত যোনখিনি questions থাকে তাৰ 30 to 35 questions আসামৰ ওপৰতে থাকে okay next যদি চাও equal amount থাকে Indian polity history okay then আহে geography last year আমি দেখা পাইছো geography অকমান questions বাঢ়িছে and even economy questions বাঢ়িছে 8% আহে environment and science and technology okay এখিনি মিলি প্লাই 8% আহে আৰু সবতছে কম that is 5% whole current affairs এতিয়া this এই বস্তুতে এটা বহুত ইম্পৰ্টেন্ট আমাক লেসন দিয়ে okay the thing is current affairs ত মানুহে বহুত বেছি ফোকাস কৰি থাকে all throughout the year even I see my students মই যেতিয়া লাইব্ৰেৰী পৰা আহা যোৱা কৰো তেতিয়া দেখা পাও সবে বহি প্লা কারেন্ট অ্যাফেয়ার্স এ পঢ়ি থাকে নিউজপেপার অ্যানালাইসিস চাই ম্যাগাজিন চাই কারেন্ট অ্যাফেয়ার্স ম্যাগাজিন চাই নোটস বনাই থাকে কারেন্ট অ্যাফেয়ার্স এ পঢ়ি থাকে বাট কারেন্ট অ্যাফেয়ার্সৰ তোমালোকে ওয়েটেজ তো চোৱা না কিমান আহে 5% মানে 100টাৰ ভিতৰত তুমি 5টা পিওর কারেন্ট অ্যাফেয়ার্স পাবা এটো বাৰু ঠিক আছে মই ধৰিয়ে লৈছো মেবি প্লাস মাইনাস তুমি ধৰা আৰু 3 সো মেবি 8টা পাবা তুমি কারেন্ট অ্যাফেয়ার্স so but baki khini jo tumi jodi static part khini swa and also the Assam specific unhin topics hekhini it always carries the maximum weightage so for me I would strategize like this je ji hokole etiao bhabi ase je prelims or karone kunkhini portion important hoy I would say first etia sobotse beshi time dia Assam specific bostu khinile then comes Indian polity and Assam specific এই দুটা মিলি প্লাই তোমাৰ around 50 টা questions মান হৈ যায় okay then I would suggest history Indian history geography okay এইখিনি মিলাই প্লাই যদি গুটেখিনি নহলেও at least 10টা questionৰ যদি তোমালোকে কৰিব পাৰা আৰু economy আৰু environment মিলাই প্লাই আৰু 10টা questionৰ যদি কৰিব পাৰা okay so এই দুটা মিলাই প্লাই কিন্তু 50 টা questions আছে 50 টা questionsৰ ভিতৰ suppose তুমি ইয়াৰ পৰা around 40 টা questions কৰিব পাৰিলা ইয়াৰ পৰা 10টা এই দুটা মিলি 10টা এই দুটা মিলি 10টা so around 60 questions তোমাৰ correct হ'ব যদি তোমালোকে অকল এখিনি
ফোকাস কৰা হিষ্ট্ৰি ইকনমিক্স পলিটি জিওগ্ৰাফি এইখিনি কাৰেণ্ট এফেয়াৰ্স খিনি যদি তুমি ইগনোৰো কৰা এট দিস ষ্টেজ এতিয়ালৈকে যিমান কাৰেণ্ট এফেয়াৰ্স পঢ়িলা তাৰ পিছত এতিয়া কাৰেণ্ট এফেয়াৰ্সৰ পিছত লাগি নাথাকিবা বিকজ এজ আই showed you কাৰেণ্ট এফেয়াৰ্সত অকল 5% হে আহিছে ওকে মানে পিওৰ কাৰেণ্ট এফেয়াৰ্সৰ কথা কৈছো ওকে আসাম স্পেসিফিক কাৰেণ্ট এফেয়াৰ্স খিনি ইয়াতে সোমাই আছে আসাম স্পেসিফিক কাৰেণ্ট এফেয়াৰ্স খিনি আসাম স্পেসিফিকৰ ভিতৰতে সোমাই আছে ওকে বাট পিওৰ কাৰেণ্ট এফেয়াৰ্স 5% হে আহে ওকে 5 to 10% আহে ঠিক আছে এতিয়া যদি আমি আৰু ডিটেইলত যাও যে আসাম স্পেসিফিক নো কেনেকুৱা কোনবিলাক এৰিয়াজৰ পৰা আহে সো আসাম স্পেসিফিক আমি দেখা পাও এইকেইটা এৰিয়াজৰ পৰা হিষ্ট্ৰি জিওগ্ৰাফি আৰু আৰ্ট এণ্ড কালচাৰ এই ইয়াৰ পৰা আমি দেখা পাও সো অফ কোৰ্স হিষ্ট্ৰি আমি কোনবিলাক এৰিয়াজ মোস্টলি ট্ৰিটিজ ওকে ট্ৰিটি অফ ইয়ান্দাবুৰ ট্ৰিটি অফ গিলাঝাৰি ঘাট ওকে তাৰপিছত ডিফাৰেন্ট INC সেশনস ব্লাক ইম্পৰ্টেন্ট হয় কোনটো সেশনস কোনটো প্ৰেসিডেন্ট আছিলে বুৰঞ্জীজ ব্লাকৰ ওপৰত আহে বুৰঞ্জী আৰু আহোমস এখিনি ওপৰত মোস্টলি আসাম হিষ্ট্ৰিটো কনসেন্ট্ৰেট হৈ থাকে ওকে আহোম এডমিনিষ্ট্ৰেচনো হ'ব পাৰে আহোম ৰেভিনিউ এডমিনিষ্ট্ৰেচন মিলিটাৰী এডমিনিষ্ট্ৰেচন আহোম অফিচাৰ্স ব্লাকৰ ওপৰত ওকে সো ক্ৰনলজিৰ ওপৰত সো মই ডিফাৰেন্ট টাইপস অফ যোনবিলাক প্ৰবাবল হেৰি এটা হল ক্ৰনলজি এটা হল তোমাৰ এডমিনিষ্ট্ৰেচন এণ্ড revenue civil আৰু military administration ঠিক আছে তাৰপিছত তোমাৰ freedom movementৰ martyrs personalities ঠিক আছে আৰু তোমাৰ political organizations ব্লাকৰ ওপৰত বহুত কোৱেশ্চনছ দিয়ে যেনেকৈ INC সেশন ফাৰ্স্ট সাহিত্য সভাৰ সেশন বা আসাম এছ'চিয়েশ্যনৰ সেশন কোনটো সেশনত কোনটো সিদ্ধান্ত লোৱা হৈছিল আৰু সেই সেশনটোত চেয়াৰমেন কোন আছিল ওকে সো সেই বস্তুখিনি হিষ্ট্ৰীত আমি দেখা পাওঁ নেক্সট জিওগ্ৰাফি অসম জিওগ্ৰাফিত আমি মোস্টলি on ব্ৰহ্মপুত্ৰৰ ওপৰত বহুত কোৱেশ্চনছ আমি দেখা পাওঁ ইচ এণ্ড এভৰি ইয়াৰ আহি থাকে and national parks of Assam national parks and wildlife sanctuaries okay national parks and wildlife sanctuaries ঠিক আছে এটা তিনসুকিয়া ডিব্ৰুগড় অইল এখিনি লেখা আছে যে this means আগতে ডিস্ট্ৰিক্টছ আহিছে ডিস্ট্ৰিক্টছৰ ওপৰত কোৱেশ্চনছ আহিছে কোনটো ডিস্ট্ৰিক্টত কি আছে কি নাই কোনটো ডিস্ট্ৰিক্ট নদীৰ কাষত আছে কোনটো ডিস্ট্ৰিক্টৰ মাজেদি কোনখন নৈ যায় তেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিছে সো তেনেকুৱা ধৰণৰ অফ কোৰ্স হাই ইল্ডিং টপিকস হয় এখিনি জিওগ্ৰাফি ওকে সো এখিনি আমি জানো যে এখিনি অলৰেডি আহিছে সো আমি প্ৰিপেয়াৰ হৈ থাকিব লাগে এখিনি টপিকসৰ ওপৰত ঠিক আছে নেক্সট probable focus মানে হল কারেন্ট এফেয়ার্স কোনটো এৰিয়াজৰ পৰা আহিছে এটা কারেন্ট এফেয়ার্স most famous area is schemes to আহিব এটো sure okay APSC Assam governmentor পৰীক্ষা হয় so of course schemes ৰ ওপৰতো হুদিবই schemes mission okay missions black millet mission rice mission কিবা mission okay অসম governmentor ঠিক আছে আৰু লগতে focus আৰু এটা focus যোনটো ইয়াত মেনশন কৰা নাই কিয়া that is the awards so mostly awards খিনি হল the Padma awards Padma Bharat Ratna but all related to Assam Bharat Ratna Padma awards or sports awards sportsৰ কাৰণে international awards recently এজন scientist পাইছিলে মিয়ন ৰিসাৰ্চৰ কাৰণে এটা এৱাৰ্ড পাইছিলে আই থিংক সো অটনো নাথ তেওঁ পাইছিলে ইন্টাৰনেশ্যনেল এৱাৰ্ড এটা ওকে ইমাৰ্জিং ফিজিচিষ্ট অফ দ্য ইয়াৰ নে ইমাৰ্জিং সায়েন্টিষ্ট মুঠতে ইন্টাৰনেশ্যনেল এৱাৰ্ডটা পাইছিলে তেওঁ সো হেখিনি বস্তু অফ কোৰ্স ইম্পৰ্টেন্ট হৈ যায় when it comes to Assam okay these are high yielding areas এখিনি areas of mostly আহিবই and last কে বছৰমান আমি দেখা পাইছো যে ইভেন স্পিচিজ
স্পিচিজৰ ওপৰতো আহিছে স্পিচিজ ইন নিউজ আমি এটা স্পেশাল অলৰেডি ভিডিও এটা কৰিছো স্পিচিজ ইন নিউজ বুলি তাত আপোনালোকে দেখা পায় মানে একদম ৰিসেন্ট যোনখিনি ৰিসেন্ট মানে কি ওৱান ইয়াৰৰ ভিতৰত যোনখিনি স্পিচিজ নিউজত আছে যোনখিনি হয়তো টেন্টেটিভ হয় উইথ ৰেসপেক্ট টু আসাম এণ্ড APSC সেইখিনি আমি ডিসকাস অলৰেডি কৰিছো ইন স্পিচিজ ইন নিউজ ভিডিও সেইখিনি আপোনালোকে আমাৰ চেনেলতে পাই যাব যদি আপুনি সাৰ্চ কৰে স্পিচিজ ইন নিউজ বুলি তেতিয়া আমাৰ ইম্প্যাক্টৰ চেনেলত পাই যাব ইউ ক্যান গো এণ্ড ওয়াচ দ্যাট বহুত কামত আহিব এণ্ড লাষ্ট বাট নট দ্য লিষ্ট ইজ দ্য আৰ্ট এণ্ড কালচাৰ অফ আসাম এটা আৰ্ট এণ্ড কালচাৰ বুলি ক'লে গোটেইখিনি পৰে মোষ্টলি আজিলৈকে সত্ৰ আহিছে সত্ৰ আৰ্ট এণ্ড কালচাৰৰ ওপৰত আহিছে ডিফাৰেণ্ট ৰিলিজনৰ ওপৰত আহিছে ট্ৰাইবছৰ ওপৰত আহিছে ওকে সো যদি আমি চাওঁ আৰ্ট এণ্ড কালচাৰ আহিছে অন ট্ৰাইবছৰ এটায়াৰ্ছৰ ওপৰত আহিছে কি পিন্ধে কি নিপিন্ধে এটায়াৰ্ছৰ ওপৰত আহিছে তাৰপিছত বুকছ এণ্ড অথৰ্ছ আহিছে বুকছ এণ্ড অথৰ্ছ অফ আসাম সাহিত্য একাডেমি এৱাৰ্ড উইনিং বুকছ এণ্ড অথৰ্ছ ওকে এছামিজ চিনেমাৰ ওপৰত আহিছে এছামিজ চিনেমাৰ ওপৰত আহিছে এছামিজ চিনেমা এণ্ড এছামিজ লিটাৰেচাৰৰ আমাৰ ভিডিঅ'জ আছে আপোনালোকে গৈ পেলাই চাই ল'ব পাৰে গোটেই কম্প্ৰিহেনচিভলি গোটেই এছামিজ চিনেমা এণ্ড এছামিজ লিটাৰেচাৰ কভাৰ কৰা হৈছে সেই তাত গৈ পেলাই আপোনালোকে এই দুটাখিনি এইখিনি কভাৰ কৰি ল'ব পাৰে ওকে সেইখিনি আৰ্ট এণ্ড কালচাৰৰ ভিতৰত সোমাই থাকে এণ্ড ডান্সেছ অসমৰ ডান্সেছৰ ওপৰত যেনেকৈ ঝুমুৰ ডান্স বিহু ডান্স সত্ৰীয় ডান্স আৰু বেলেগ অসমৰ ভিতৰত যোনখিনি ডান্স আছে ইভেন দোজ ৰিলেটেড টু ট্ৰাইবছবিলাকৰ যোনখিনি নাচ আছে সেইখিনি ইম্পৰ্টেণ্ট হৈ পৰে ওকে ইন আৰ্ট এণ্ড কালচাৰ অফ আসাম চ' আসামৰ এই গোটেইখিনিৰ পৰা এৰাউণ্ড 35টা কুৱেশ্যনছ আহে ওকে কাৰেণ্ট এফেয়াৰ্ছ এইখিনি কাৰেণ্ট এফেয়াৰ্ছ বুলি ধৰিছোঁ এইখিনি কাৰেণ্ট এফেয়াৰ্ছ বুলি ধৰিছোঁ কাৰেণ্ট এফেয়াৰ্ছ চব মিলাই পেলাই 35টা কুৱেশ্যনছ আহে So 35 ভিতৰত যদি এটলিষ্ট 30টা বা এটলিষ্ট 25 to 30 ভিতৰত যদি আপোনালোকে কাৰেক্ট কৰিব পাৰে then there is a very good chance that you might crack this prelims okay এতিয়া next যদি আমি চাওঁ ইণ্ডিয়ান পলিটিত around 15 questions আহিছে every year around 15 questions আৰু after Assam centric questions the most heaviest weightage thaka and consistently heaviest weightage thaka section is Indian polity okay the Indian polity mostly ami dekha pa ekita areas or pra beshi die that is fundamental rights and DPSP parliament and president aru in fact ami governor kobo paru okay judiciary and local government ekita par sobotse beshi questions ahise এই তিনটা ইয়াৰ্ছত ওকে 22 23 আৰু 24 এইকেইটা APSC পৰীক্ষাত মানে লাষ্ট তিনটা APSC পৰীক্ষাত সবতছে বেছি কোৱেশ্চনছ এইকেইটাৰ পৰা আহিছে ওকে আমি অলৰেডি এনালাইসিস কৰিছো আমাৰ এনালাইসিস যদি আপোনালোকে চাব বিচাৰে So these are our analysis. So enake kori pele amar analysis 2024 eta last year paper kunla current affairs kunkita topic ahise tapsot art and culture kunkita topic ahise okay and ecology environment kunkita topic ahise keta question ahise tapra asamor swa kiman kita topic ahise okay around 30 ta topics asomor opor ahise okay modern Indian history upor ahise Indian polity upor ahise economics science and technology or geography okay so eto ami 2023 paper khonor analysis hoy tenekwa 2022 ro ase aru 2024 paper analysis ase ঠিক আছে এতিয়া what I want to say is তোমালোকে যদি লাগে এখন I can give you it I can give it to you in the telegram link to ami share kori dim you can see the telegram link তলত আমাৰ description দি দিম এই গুটেখিনিৰ যোনটো ডাউনলোড লিংক তোমালোকে চাই ল'ব পাৰে এই এনালাইসিসটো বহুত ইম্পৰ্টেন্ট হয় একচুয়ালি হেকাৰণে মই দিব বিচাৰিছো সো এই এনালাইসিস পৰা তোমালোকে এভিডেন্ট হয় একচুয়ালি থ্ৰু দ্যাট এনালাইসিস অনলি আমি এখিনি বনাইছো যে সবতছে একিটা মেজৰ এৰিয়াজ ইন পলিটি সো এখিনি এৰিয়াজ তো পুৰা ভালকে জানিব লাগে ভালকে কভাৰ কৰিব লাগে
লগতে these are the probable areas যোনখিনি এবাৰ আহিব পাৰে okay constitutional amendment bills okay constitutional amendment bills constitutional amendment bill যেনেকে women reservation bills খন আছিলে হেখন আহিব পাৰে okay articles in news newsত থাকা যোনবিলাক articles আছে যেনেকে যদি right to privacy newsত আছে তেতিয়া হলে right to privacy ওপৰত আহিব পাৰে তেনেকুৱা ধৰণৰ জিএ তেনেকুৱা ধৰণৰ rights newsত আছে যোনটো কিবাটা কেস এটাৰ কাৰণে বা কিবাটা ঘটনাৰ কাৰণে বা কিবাটা ইনসিডেন্ট এটাৰ কাৰণে নিউজত আছে হেতু অটোমেটিক্যালি ইম্পৰ্টেন্ট হৈ পৰে ফৰ এপিএসসি ওকে লগতে ইম্পৰ্টেন্ট legislations ওকে হেখিনি ইম্পৰ্টেন্ট হৈ পৰে এতিয়া আমি লাষ্ট ইয়াৰ আমি দেখা পাইছো সৰি এই লাষ্ট 1 ইয়াৰ আমি দেখা পাইছিলো যে ইলেকশনস হৈছিলে আমাৰ সো ইলেকশনসৰ ওপৰত কোৱেশ্চনস আহিব পাৰে অন ইলেকশন কমিশন অফ ইন্ডিয়া ওকে কোনে ইলেকশন পাতে ইলেকশনৰ মেচিনাৰী মানে ইলেকশন মেচিনাৰীটো কেনেকুৱা ধৰণৰ হয় ৰিটাৰ্নিং অফিচাৰ থাকে পোলিং অফিচাৰ থাকে প্ৰিসাইডিং অফিচাৰ থাকে কোন কাৰ কি ৰোলস এন্ড ৰেসপন্সিবিলিটিজ হয় ওকে তাৰপিছত ইলেকশনৰ যোনটো কোৱালিফিকেশনস হেখিনি ক'ত থাকে ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট আৰপিএ ওকে আৰপিএ থাকে ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট ওকে তাৰপিছত ইলেকশনসৰ ওপৰত আৰু যিকোনো বস্তু মডেল কোড অফ কন্ডাক্ট আছে তোমাৰ মডেল কোড অফ কন্ডাক্ট কেতিয়া লাগে সো তেনেকুৱা ধৰণৰ ৰেলেভেন্ট নিউজত থাকাৰ
মানে এতিয়া অকমান দেৰি আগত নাই হৈছে ইয়াত কোনো কোৱা নাই বাৰু কিমান টাইম হ'ল কৰা মোৰ বহুত দেৰি 20 মিনিট হ'ল সব ইয়াতে হেল্ল' আহিছে কিমান দেৰিৰ পৰা অহা নাই বেছি টাইম হোৱা নাই নেকি মই সুধিবাচোন সিহঁতক কেতিয়া কিমান দেৰিৰ পৰা অহা নাই অ'কে চ' এতিয়া চাউণ্ডটো আহিছেনে এতিয়া ভালকৈ শুনা পাইছা অ'কে চ' মই কি কৈ আছিলোঁ যে যদি তোমালোকে মিনিমাম স্ক'ৰ কৰিব বিচাৰিছা 120 আপ তেতিয়াহ'লে ইউ হেভ টু এটেম্প্ট 70 to 80 questions 70 to 80 questions ভিতৰত তোমাৰ মেবি 10 to 15 questions ভুল যাব আৰু 65 to 70 questions তুমি কাৰেক্ট কৰিব লাগিব তেতিয়াহে তুমি 120 পাবা এতিয়া এই বস্তুটো কেনেকৈ কৰিব পাৰা 35টা আসাম পাৰ্টৰ questions 15টা পলিটি questions থাকে 15টা হিষ্ট্ৰী questions থাকে চ' 35 plus 30 is 65 আৰু তুমি এইকেইটাৰ ভিতৰত আৰু 10টা মান question যদি কৰিব পাৰা চ' 75 questions তোমাৰ ইয়াতে হৈ যায় কাৰেণ্ট এফেয়াৰ্ছখিনি মই ইনক্লুডে কৰা নাই কাৰেণ্ট এফেয়াৰ্ছ 10টা এইকেইটা মই ইনক্লুডে কৰা নাই চ' মই এইটোৱে ক'ব বিচাৰিছোঁ যে অসমৰ স্পেচিফিক কাৰেণ্ট এফেয়াৰ্ছৰ বাহিৰে বাকীখিনি বস্তু এটেম্প কৰি পেলাইও তোমালোকে কাভাৰ কৰিব পাৰে এই বস্তুটো ঠিক আছে অ'কে নেক্সট ইকনমিক ইণ্ডিকেটৰ্ছ যদি আমি চাওঁ এতিয়া ইকনমিক্সৰ পৰা কি বস্তু আহিছে হাই ইল্ডিং ষ্টেটিক পাৰ্টখিনি ইকনমিক্সৰ পৰা ক'ৰ পৰা আহিছে এতিয়া ইকনমিক্সৰ আমি দেখিছোঁ লাষ্ট ইয়েৰ চবতছে বেছি ইকনমিক্সৰ ৱেইটেজ আহিছে অ'কে বহুত কুৱেশ্যনছ আহিছে অন ইকনমিক্স চ' ক'ৰ পৰা আহিছে যোনখিনি হাই ইল্ড ষ্টেটিক মানে হ'ল এইখিনি এৰিয়া যদি তুমি কাভাৰ কৰি যোৱা ইয়াৰ পৰা হয়তো মেক্সিমাম কুৱেশ্যনছ আহিব এইখিনি তুমি এটেম্প কৰি পেলাই তুমি চিকিউৰ কৰিব পাৰিবা ডেট ইজ RBI and its functions, inflation, তাৰপিছত national income accounting, budgeting এইবিলাকৰ ওপৰত যোনখিনি বেছিক ইকনমিক কনচেপ্টছখিনি বহুত হাই ইল্ড ষ্টেটিক পাৰ্ট হয় অ'কে হাই ইল্ডিং ষ্টেটিক পাৰ্ট হয় বেছিক ইকনমিক কনচেপ্টছ নেক্সট কনচেপচুৱেল মডেলছ আৰু কাৰ্ভছ এতিয়া এই কুজনেছ কাৰ্ভ লৰেন্স কাৰ্ভ লেফাৰ কাৰ্ভ এইখিনিৰ ওপৰত কুৱেশ্যনছ আহিছে দিজ আৰ ভেৰি বেছিক ইকনমিক কনচেপ্টছ আৰু সেইখিনি অলৰেডি যিহেকে আহিছে আমি মিছ কৰিব নালাগে এণ্ড কিছুমান মডেলছ গ্ৰথ মডেলছ আৰু থিয়ৰিজো আমি লাষ্ট টাইম দেখা পাইছোঁ যেনেকৈ WW ৰষ্ট'ৰ ষ্টেজেছ অফ গ্ৰথ এতিয়া চোৱা এই বস্তুখিনি ৰষ্ট'ৰ ষ্টেজেছ অফ গ্ৰথ আজিলৈকে কোনো ইকনমিক্সৰ ক্লাছত পঢ়োৱা নাই I can bet no one has taught this Rostow's theories of growth okay but এইখিনিয়ে বস্তু অকমান যি APSC লাষ্ট ইয়াৰ এক্সট্ৰাকে দিছে ইকনমিক্সত এণ্ড যোনটো কাৰণে বহুত মানুহে মাৰ খাই গৈছে ইন দ্য এক্সাম ঠিক আছে চ' এই ৰষ্ট'জ ষ্টেজেছৰ নিচিনা আৰু কিছুমান গ্ৰথ মডেলছ আৰু থিয়ৰিজ আছে আৰু তাৰে ওপৰত আমি এটা ক্লাছ জলদি আনি আছোঁ just because last year এই কুৱেশ্যনটো আহিছিলে সেইকাৰণে আমি এটা এণ্টায়াৰ ক্লাছ এটা আনিম আৰু প্লিজ ষ্টে টিউনড আমি দিছ আইডাৰ ফ্ৰাইডে নহ'লে আমি ছেটাৰডে আমি ইয়াৰ ওপৰত এটা ক্লাছ আনিম অ'কে অন দিছ মডেলছ এণ্ড থিয়ৰিজ যোনখিনি APSC দিছিলে অ'কে নেক্সট বহুত ইম্পৰ্টেণ্ট টপিক হ'ল ইণ্ডাইচিছ এণ্ড প্ৰভাৰ্টি এতিয়া ইণ্ডাইচিছ বেলেগ ইণ্ডাইচিছ আছে মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টি ইণ্ডেক্স আছে অ'কে নীতি আয়োগৰ বেলেগ ইণ্ডেক্স আছে ৱাটাৰ ইণ্ডেক্স আছে যোনটো মেজাৰ কৰে ফৰ কম্পেয়াৰিং দ্য ষ্টেটছ আৰু ইণ্টাৰনেশ্যনেল কিছুমান ইণ্ডাইচেছো আছে অ'কে হেপিনেছ ইণ্ডেক্স আছে ট্ৰেন্সপাৰেঞ্চি ইণ্টাৰনেশ্যনেলৰ কৰাপশ্যন ইণ্ডেক্স আছে অ'কে ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছৰ তোমাৰ ফ্ৰীডম অফ প্ৰেছ ইণ্ডেক্স আছে সেই তেনেকুৱা ধৰণৰ ইণ্ডেক্সেছবিলাক তাত ইণ্ডিয়াৰ ৰেংক কি বা যদি নীতি আয়োগৰ ইণ্ডেক্স হয় তেতিয়াহ'লে অসমৰ ৰেংক কি আৰু কোনটো ইণ্ডেক্স কোনে উলিয়ায় সেই বস্তুটো ইম্পৰ্টেণ্ট হৈ পৰে অ'কে কোনে সেই ইণ্ডেক্সটো উলিয়াব সেই বস্তুটো ইম্পৰ্টেণ্ট আৰু লগতে ইণ্ডিয়াৰ বা
indices যোনখিনি আছে যেনেকৈ Assam is at 44.447 so এইটো Assamৰ indices for poverty তেনেকুৱা indices বেলেগ বেলেগ আছে যেনেকৈ human development index আছে okay multi dimensional poverty index আছে তাৰপিছত corruption index আছে indices আছে passport Henley's passport index আছে এইবিলাক কোনে ওলায় কোনে ওলায় সেইটো ইম্পৰ্টেণ্ট লগতে ইণ্ডিয়াৰ এণ্ড আসামৰ কিমান ৰেংকিং কিমান সেইটো ইম্পৰ্টেণ্ট বুজিছেনে বস্তুটো চ' এইখিনি পাৰ্ট ইকনমিক্সতে পৰে এইখিনি কাৰেণ্ট এফেয়াৰ্ছো হয় এইখিনি ষ্টেটিকো হয় কিন্তু অ'কে এভৰি ইয়াৰ এই বস্তুটো আহি থাকে চ' কাৰেণ্ট এফেয়াৰ্ছো হয় এই বস্তুটো আৰু ষ্টেটিক পাৰ্টো হয় নেক্সট আছে বাজেট এণ্ড স্কিম চ' বাজেটছ অফক'ৰ্ছ আসাম বাজেট আসাম প্লাছ ইউনিয়ন বাজেট এতিয়া আমাৰ এবাৰ আসামৰ বাজেট আমি এতিয়ালৈকে ওলোৱা নাই মেইনখন ইণ্টাৰিম বাজেটখনে আছে চ' ইণ্টাৰিম বাজেটখনত মোষ্টলি অফক'ৰ্ছ স্কিমছ আছে তাত অ'কে স্কিমছ আছে ইণ্টাৰিম বাজেটখনত যোনকেইটা স্কিমছ চৰকাৰে আগবঢ়ুৱাই নিব সেইকেইটা স্কিমছৰ ওপৰত আছে চ' অফক'ৰ্ছ সেইকেইটা স্কিম অট'মেটিকলি ইম্পৰ্টেণ্ট হৈ যায় আৰু লগতে ইউনিয়ন বাজেটৰ যোনকেইটা স্কিমছ আছে বা তাত যোনকেইটা মিছন লৈছে যেনেকৈ এই কালিয়ে নতুন এটা মিছন অসম গভৰ্ণমেণ্টে লৈছে উইথ ড'নাৰ মিনিষ্ট্ৰী ডেট ইজ দ্য কি বুলি কয় এইটো মুগা চিল্কৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট স্কিম এটা লঞ্চ কৰিছে মিছন কি আছিলে ৰাজহাৰ নে কিবা এটা মিছন এটা আছিলে বাট কালিয়ে এইটো হেৰি হৈছে চ' অফক'ৰ্ছ ডেট ইজ ইম্পৰ্টেণ্ট ফৰ প্ৰিলিমছ নেক্সট ইউনিয়ন বাজেট ইণ্টাৰিম বাজেট মই যোনটো ক'লোঁ আৰু লগতে চোৱা এনেকুৱা ধৰণৰ হেৰি থাকে চেপ্টাৰ চি এই বাজেটতে কিছুমান এইম লয় কিছুমান টাৰ্গেটছ লয় সেই টাৰ্গেটছবিলাক 7টা টাৰ্গেট ল'ব বা 10টা টাৰ্গেট ল'ব অ'কে সেই ৰিফৰ্ম এজেণ্ডাছবিলাক বা সেই টাৰ্গেট এৰিয়াছবিলাক সেইখিনি জানিব দৰকাৰ যেনেকৈ মেবি ইট কেন বি ৱুমেন এম্পাৱাৰমেণ্ট অৰ অণ্টাৰপ্ৰিনাৰশ্বিপ অৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন অৰ স্কিল ডেভেলপমেণ্ট তেনেকুৱা ধৰণৰ কিছুমান এৰিয়াজ লয় যেনেকৈ লাষ্ট টাইম ইঞ্জিনছ অফ গ্ৰ'থ আছিলে ইঞ্জিনছ অফ গ্ৰ'থ বুলি লৈ পেলাই কিছুমান এৰিয়াজ লৈছিলে উইচ উই ডিজিগনেটেড এজ ইঞ্জিনছ অফ গ্ৰ'থ চ' সেই তেনেকুৱা নিচিনা বস্তুবিলাক ইম্পৰ্টেণ্ট হয় ফৰ দ্য এক্সাম পাৰ্চপেক্টিভ ঠিক আছে চ' ইকনমিক্স আজিলৈকে বহুত কম আহিছে APSCত আগতে আহিছিলে মাজত নোহোৱা হৈছিলে লাষ্ট ইয়েৰৰ পৰা দেৰ ইজ এ ৰিচাৰ্জেঞ্চ অফ ইকনমিক্স চ' অফক'ৰ্ছ ইকনমিক্স ইম্পৰ্টেণ্ট হৈ পৰে ঠিক আছে নেক্সট জিঅ'গ্ৰাফী এতিয়া জিঅ'গ্ৰাফীত আমি যদি চাওঁ জিঅ'গ্ৰাফীত লাষ্ট ইয়েৰৰ পৰা জিঅ'গ্ৰাফীটো অকণমান ৱেইটেজ বাঢ়িছে এতিয়া ফিজিকেল জিঅ'গ্ৰাফীত লাষ্ট ইয়েৰ আমি মষ্টলি ক্লাইমেটৰ ওপৰত দেখা পাইছিলোঁ ক্লাইমেট ছইলছ আৰু মিনাৰেলছৰ ওপৰত দেখা পাইছিলোঁ চ' এইখিনি হ'ল ফিজিকেল জিঅ'গ্ৰাফীত অট'মেটিকলি লেণ্ডফৰ্মছ এণ্ড ক্লাইমেট এইকেইটা চবতছে মেইন পাৰ্ট ইয়াৰ ওপৰতো আহিব এইবাৰ এল নিনোৰ ওপৰত চাবা ভালকৈ এল নিনো ইভেণ্ট ছুপাৰ এল নিনো কি হয় এল নিনোই কেনেকৈ মনচুনছৰ ওপৰত এফেক্ট কৰে হাউ ডাজ এল নিনো এফেক্ট মনচুনছ সেইটো চাবা তাৰপিছত লগতে ক্লাইমেট ৰিলেটেড যোনখিনি জিঅ'গ্ৰাফিকেল ফেনমিনন যেনেকৈ গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড GLOF যোনটো কাৰণে ফ্লাডছ হয় ইন দ্য হিমালয়াছ সেইটো চাব লাগে অ'কে এতিয়া লগতে হিট ৱেভছ যে আহে সেই হিট ৱেভছবিলাক যে আহিছে অলপ দিনৰ আগলৈকে ইণ্ডিয়াত চবতছে ইণ্ডিয়া হেড টপ 98 ইণ্ডিয়াৰ 98টা চিটিজ টপ হটেষ্ট প্লেচেছ অন আৰ্থৰ লিষ্টত আছিলে চ' সেই বস্তুটো কেনেকৈ হ'ল কিহৰ কাৰণে হ'ল সেই বস্তুটো ইম্পৰ্টেণ্ট হয় অ'কে চ' তেনেকুৱা ধৰণৰ ফিজিকেল জিঅ'গ্ৰাফিৰ বস্তু লগতে এনভাইৰমেণ্টেল জিঅ'গ্ৰাফি ইজ চেলিনাইজেশ্যন ফ্লাড এইখিনি বস্তু এনভাইৰমেণ্টেল জিঅ'গ্ৰাফিত পৰে অ'কে এগ্ৰ' ক্লাইমেটিক জ'নছ এইখিনি এনভাইৰমেণ্টেল জিঅ'গ্ৰাফিত পৰে মানে এনভাইৰমেণ্টৰ আৰু জিঅ'গ্ৰাফিৰ লগত মিক্স কৰি পেলাই যেনেকৈ এগ্ৰ' ক্লাইমেটিক জ'নছ এগ্ৰিকালচাৰ কি ধৰণৰ ক্ৰপছ আছে কোনটো ক্ৰপছ অসমত চবতছে বেছি ক্লাইমেট চেঞ্জৰ কাৰণে এফেক্ট হৈছে কিয় এফেক্ট হৈছে অ'কে তাত সেই ক্লাইমেট চেঞ্জৰ কাৰণে সেই ক্ৰপটোৰ বেছি পানী নোপোৱা হৈ গৈছে নে বেছি পানী পোৱা হৈ গৈছে নে ক্ৰপৰ ডিজিজ বেছি বাঢ়ি গৈছে যদি ডিজিজ বাঢ়ি গৈছে তেতিয়াহ'লে কোনটো ডিজিজ বাঢ়িছে চ' সেই বস্তুখিনি তোমাৰ এনভাইৰমেণ্টেল জিঅ'গ্ৰাফিত আহে
Okay, so এইবিলাক এনেকুৱা ধৰণৰ নিউজ একচুৱেলি নিউজ আমাৰ ডে টু ডে নিউজ পেপাৰত আমি পাওঁৱে যে পেষ্ট এটা এটেক কৰিছে কোনোবা এটা ক্ৰপ এটেক কৰিছে চ' সেই বস্তুখিনি ইম্পৰ্টেণ্ট হৈ পৰে অট'মেটিকলি তোমালোকক পৰীক্ষাত সেই পেষ্টটোৰ নাম দি দিব আৰু ক'ব যে কোনটো ক্ৰপ এটেক কৰে এতিয়া পেষ্টটো যদি তুমি কেতিয়াও নামটো শুনা নাই তেতিয়াহ'লে কেতিয়াও ক্ৰপটো গেছ কৰিব নোৱাৰিবা okay next human geography it is mostly about population and census data মানে ইয়াত তোমাৰ হ'ব sex ratio তাৰপিছত তোমাৰ literacy rate sex ratio এইবিলাক যোনখিনি but with respect to Assam okay so এইখিনি বস্তু তোমালোকে ইকোনমিক সাৰ্ভেত পাবা ইকোনমিক সাৰ্ভেখন যদি ভালকে পঢ়া ইকোনমিক সাৰ্ভে লাষ্টৰ ফালে এপেন্ডিক্সত তোমালোকে ধুনিয়াকে পাই যাবা okay তাৰ পৰা তোমালোকে চাই ল'ব পাৰা ইকোনমিক সাৰ্ভে এপেন্ডিক্সত লাইক কোনটো ইম্পৰ্টেন্ট হয় সৰি মানে যেনেকে লিটাৰেসি ৰেট অফ আৰবান এৰিয়াজ কিমান হয় rural areas কিমান হয় highest literate urban district কোনখন হয় highest literate rural literacy সবতছে highest কোনখন ডিস্ট্ৰিক্টত আছে lowest কোনখন ডিস্ট্ৰিক্টত আছে sex ratio highest কোনখন ডিস্ট্ৰিক্টত আছে তাৰপিছত SC population ক'ত সবতছে highest আছে ST population ক'ত সবতছে highest আছে এই গুটেখিনি এবিলাক সব সেন্সাস ডাটাৰ পৰা ওলায় এবাৰ যেনেকৈ ইলেকশ্যন হৈছিল ইলেকশ্যনত কনস্টিটুৱেন্সি কিমান আছে constituencies অসমৰ কিমান আছে কি আছে কোনটো ডিস্ট্ৰিক্টত কি constituency আছে ফৰ এক্সাম্পল লখিমপুৰতে constituency কি আছে বুজিছানে বস্তুটো so these are automatically important আৰু এখিনি জিওগ্ৰাফিত পৰে these are all map based terrain based বস্তু okay আৰু এটো হিউম্যান জিওগ্ৰাফিত পৰি যায় পপুলেশন মেজাৰ্স খিনি এখিনি হিউম্যান জিওগ্ৰাফিত পৰে so of course এই গুটেখিনি মিলি প্লে জিওগ্ৰাফি constitutes of around 15 questions তাৰ ভিতৰত around 10 questions তোমালোকে attempt কৰিব পাৰিব লাগে ঠিক আছে historical timeline and milestones so যেতিয়া আমি history চাও history mostly কেনেকুৱা ধৰণৰ questions আহে so vedic literature ওপৰত questions আহিছে and buddhism ওপৰত আহিছে okay so এখিনি basically ancient history pra ancient indian history pra mostly vedic literature or buddhism is a very important area okay buddhism and jainism every year bahut ahise questions logote vedic literature apsat IBC okay ekhini bostu automatically bahut important hoy jay because ekhini repeatedly ahise rigveda upor ahise beleg vedas upor ahise okay so automatically shruti smriti samhita tapsat purans eblakor upor questions ahe sources upor questions ahe puranic references to Assam Harsha and Bhaskar Varman ekhini ancient history pra ahise medieval history mostly ami dekha pao Alauddin Khilji upor ahise Sufi reforms so ami medieval history to enake poribo paru je Mughals administration plus sultanate administration ei duta automatically important logote bhakti movement is a very high yielding area bhakti movement to bahut bhalke poribo lage okay ei gita jodi bhalke porha ei duta jodi bhalke porha tetia automatically bahut cover hoy jay in medieval history okay kintu sobotse beshi highest weightage thake in modern india upor sobotse beshi highest questions ahe mostly on the reform movements political organizations acts of parliament british acts commissions okay newspaper journals mane jo pra horu question katibo pare hote tenekwa dhonor areas opra beshi die and of course the governor general so chronology kuntu governor general er homoyot ki hoisile ki nohoisile ei chronology to thik ase so tumak khuribo which of these events happened during the tenure of Lord Curzon enake koi pla di dibo so then you have to choose
সো তোমালোকে ক্ৰনলজিটো জানিব লাগিব তাৰ পিছত আহে তোমাৰ যোনবিলাক পাৰ্সোনালিটিজ সো পাৰ্সোনালিটিজত মোস্টলি অন গান্ধী সুভাষ চন্দ্ৰ বোস নেহৰু লাল বাহাদুৰ শাস্ত্ৰী সৰি লাল বাহাদুৰ শাস্ত্ৰী নহয় কি আছিলে सरदार पटेल सरदार वल्लभ भाई पटेल ओके रवीन्द्रनाथ टैगोर এনেকুৱা ধৰণৰ যোনখিনি যোনকিজন মেজৰ পাৰ্সোনালিটিজ আছিলে অফ দ্য ফ্ৰীডম মুভমেন্ট ভগত সিং তেওঁলোকৰ ওপৰত কোৱেশ্চনছ আহিব পাৰে ওকে তেওঁলোকৰ ওপৰত কোৱেশ্চনছ আহে ইউজুৱেলি আৰু যদি কিবা এটা ৰিলেচন আছে উইথ আসাম তেতিয়া হলে তোমালোকে সাইড হ'ব লাগে এনেকে গান্ধীজি অসমত ভিজিট কৰি প্লে কি কৰিলে কি কৰিছিল কি দিছিল কি ভাষণ দিছিল কোট ভাষণ দিছিল কোনটো সেশনত ভাষণ দিছিল হে তেনেকুৱা ধৰণৰ বস্তুবিলাক কোন ইম্পৰ্টেন্ট পাৰ্সোনালিটিজ অসমলৈ আহিছিল আৰু কি কৰিছিল এই বস্তুটো অটোমেটিকলি অসম মডাৰ্ন হিষ্ট্ৰীটো পৰি যায় আৰু ইণ্ডিয়ান মডাৰ্ন হিষ্ট্ৰীটো পৰি যায় ঠিক আছে সো হিষ্ট্ৰী লাষ্ট টাইম ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা ইমান কোৱেশ্চনছ আমি দেখা নাই মোস্টলি আসাম হিষ্ট্ৰীৰ পৰা আমি কোৱেশ্চন দেখা পাইছো ওকে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা হে অকমান দুটামান কোৱেশ্চন আহিছিলে কিন্তু বাকিখিনি আসাম হিষ্ট্ৰীৰ ওপৰতে আহিছিলে এতিয়া when you come to ecology and environment or around 10টা questions দিয়ে এতিয়া এটো আমি ভাগ কৰি দিব পাৰো into 3 parts এটা হল অসম বেসড ইকোনমি এন্ড এনভায়রনমেন্ট যত অসমৰ মই কৈছিল অলপ দেৰি আগত অসমৰ যোনখিনি স্পেচিছ ইন নিউজ অসমৰ যোনখিনি কনজাৰভেশ্যন এফৰ্টছ বা কনজাৰভেশ্যনেলিষ্ট যোনবিলাক আছে যোনবিলাকে কনজাৰভেশ্যন কৰে ইকোলজিক্যাল কনজাৰভেশ্যন কৰে এনেকে যাদৱ পায়ং হৈ গল পূৰ্ণিমা দেৱী ব্ৰহ্ম হৈ গল তেওঁলোকৰ নিচনা আৰু যদি এই বছৰত কোনবা নিউজত আছে তেতিয়া হলে তেওঁলোকৰ ওপৰত পঢ়িব লাগে লগতে স্পেচিছ ইন নিউজ নেশনাল পাৰ্কস এখিনি গুটেখিনি it is on Assam okay so Assamor base কৰি প্লে ecology and environment বহুত কোৱেশ্চন থাকে because Assam is itself a very big state with a lot of national parks আৰু wildlife আৰু greenery so তাতে automatically বহুত বেছি content থাকে news আছে okay ecology পৰা দিব কাৰণে Assamor খিনি বাদ দি প্লে আছে on India next আহে Indiaত mostly on different biological hotspots biosphere reserves national parks aru beleg national parkot ki pae kunlak species pae kuntu species newsot ase jeneke cheetah newsot ase cheetah introduce korise kun kikhon national parkot introduce korise kuntu wildlife sanctuary introduce korise okay ramsar sites india jodi notun ramsar sites declare hoise automatically it becomes very important okay india specific মানে মই আসাম স্পেসিফিক কোৱা নাই আসাম স্পেসিফিক তো মই কলোৱে যোনখিনি আছে এতিয়া ইন্ডিয়া স্পেসিফিক যদি সোৱা হেটো আৰু স্পিচিছ কিমান থাকিব তাতো কিমান নতুন ডিসকভাৰিজ থাকিব তাতো কিমান ডেজিগনেটেড সাইটস থাকিব okay ইউনেস্কোৰ বা ৰামসাৰ সাইটস থাকিব হেখিনি অটোমেটিকলি ইম্পৰ্টেন্ট হৈ যায় okay next last যোনটো আমাৰ ফেজ আহে that is the global ecology and environment যত আমি cover koro conventions treaties protocols world enekwa dhonor ki siddhanto loise junto environment ba climate or karone bhal tenekwa dhonor 1 year bhitor junkhini news ot thake ba current affairs ot thake automatically important hoy pore so mainly these are the COP agreements conference of parties quote hoise aru ki agreement hoise quote hoise and ki agreement hoise okay greenhouse gas protocol basal এখিনি তো আমি জানোৱে এখিনি আমাৰ কমন হেৰি হয় যেনেকে কিয়োটো protocol হৈ গল কিয়োটো protocol কাৰ্টাগেনা protocol ঠিক আছে ৰিও আৰ্থ সামিট ঠিক আছে প্যাৰিছ ক্লাইমেট একৰ্ডছ ঠিক আছে এইগিটা এইবিলাক বস্তু মিনামাটা কনভেনশন এইখিনি বস্তু পুৰা জানিব লাগে উইথ ৰেসপেক্ট টু ইন্টাৰনেশনাল ট্ৰিটিজ আৰু যোনখিনি লাষ্ট 1 ইয়াৰ সাইন হৈছে ঠিক আছে নেক্সট আছে সায়েন্স এন্ড টেক এটা সায়েন্স এন্ড টেকত আমি দেখা পাও 4টা ডিভিজনত আমি ভাগ কৰিব পাৰো
First is space technology. Space technology every year ahe আমি দেখা পাওঁৱে every year space technology আছে and space technology ওপৰত questions থাকে mostly upon satellites rockets মানে যোনবিলাক স্পেচলৈ লৈ যায় space vehicles okay তাৰপিছত missions যেনেকৈ lunar missions Artemis mission okay asat amar Gaganyaaner Sudhanshu Shuklar report ahibo pare okay Aditya L1 mission to heto India re hoy Nisar satellite ekhini agore hudise ISRO missions junblak ase so ISRO missions in the last year okay ekhini bostu aru space tech related jodi kiba news থাকে space tech related news যদি থাকে related to space or related news থাকে okay recently UFO files kisman declassified কৰি দিছিলে কোনে declassified কৰিছিলে হেতু জানিব লাগে কি হয় ন UFO files প্লাগ UFO মানে কি হয় ঠিক আছে so space related anything এটো space tech পৰে space tech has got a maximum weightage আজিলৈকে followed by health and biology এটা biology ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহে mostly on diseases vaccines আৰু biotechnology ওপৰত so diseases ওপৰত যোনবিলাক diseases in news specially যদি নতুন strain ওলাইছে কোনবা diseases তাৰ যেনেকৈ ইবোলাৰ নতুন strain এটা ওলাইছে so ইবোলা কি হয় ইবোলা এটা ভাইৰাছ হয় নে ইবোলা এটা ব্যাকটেৰিয়াল ডিজিজ হয় না ফাঙ্গাল ডিজিজ হয় এই বস্তুটো জানিব লাগে লগতে তাৰ is it curable does it have a vaccine so তেনেকুৱা ধৰণৰ ডিজিজেস যোনবিলাক নিউজত আছে বা নতুন স্ট্ৰেইন ওলাইছে হেখিনি বস্তু ইম্পৰ্টেন্ট হৈ পৰে ফৰ হেলথ এন্ড বায়োলজি ঠিক আছে ফৰ হেলথ এন্ড বায়োলজি হেখিনি বস্তু ইম্পৰ্টেন্ট হৈ পৰে আৰু লগতে ভ্যাকচিনস যদি ওলাইছে কিবা নতুন যদি কিবা ধৰণৰ ভ্যাকচিন ওলাইছে হেতু অটোমেটিক্যালি ইম্পৰ্টেন্ট হৈ পৰে ঠিক আছে যদি এনেকুৱা কিছুমান কি বুলি কয় মেথড ওলাইছে যোনটোৰ জৰিয়তে কিবা ডিজিজ ডিটেক্ট কৰিব পাৰি বা কিউৰ কৰিব পাৰি বা অল্টাৰনেটিভ মেডিচিন ওলাইছে তেতিয়া হলে হেখিনিও ইম্পৰ্টেন্ট হৈ যায় ইন হেলথ এন্ড বায়োলজি সো এটো এটা বেলেগ পাৰ্ট হিচাপে ট্ৰিট কৰি প্লে এখিনি বেলেগকে কভাৰ কৰিব লাগে হেলথ এন্ড বায়োলজি ওপৰত next IT and communications of course since we are in the new fast age so computer বিষয়ে basic knowledge বা IT related যোনখিনি science and tech or progress হৈ আছে যেনেকৈ GPU ৰ full form কি হয় ক'ত ইউজ হয় AI companies আৰু হিহঁতৰ and their AI agents এটা chat GPT core হয় chat GPT main company to কি হয় নাম Gemini যোনটো হয় Gemini company to কি হয় Gemini এটা AI হয় Gemini company to কি হয় chat GPT এটা AI হয় chat GPT company টোৰ নাম কি হয় এনেকুৱা বেলেগ ধৰণৰ কোম্পানিজ আছে আৰু হিহঁতৰ নিজৰ AI আছে সো হেতুৰ লগত match the following তোমালোকক দিব পাৰে other than that machine learning ML machine learning এটো ইউজ হয় ইন AI এটো বস্তু কি হয় ওকে তাৰপিছত ব্লকচেইনৰ ওপৰত আৰু ৰিসেন্ট যোনখিনি টেক ওলাইছে এই লাষ্ট 1 ইয়াৰত যোনখিনি আমি হয়তো ইউজ কৰি আছো বা নিউজত আছে বা বেলেগে ইউজ কৰি আছে এতিয়ালৈকে ইণ্ডিয়াত আহা নাই বা বাহিৰত ইউজ কৰি আছে এতিয়ালৈকে ইণ্ডিয়াত আহা নাই সেলফ ড্ৰাইভিং কাৰ্স আছে তেনেকুৱা ধৰণৰ সেই বস্তুখিনি IT and communicationsত পৰে and that is also one important area in APSC Prelims okay next coming to physics or concepts etia this etu eta bahut over the last few APSC Prelims etu eta bahut important area hoy porise jot ekdom basic physics or concept jeneke mass or weight keneke beleg hoy speed or velocity keneke beleg hoy okay centrifugal acceleration to kuntu herit apply কোন কিটা কেসেছত এপ্লাই হয় সো হে বস্তুখিনি বেসিক ফিজিক্স মানে mostly it is mechanics of energy
force speed এইবিলাকৰ ওপৰত জানিব লাগে নেক্সট ইলেক্ট্ৰিচিটি কেনেকৈ প্ৰডিউস হয় আৰু ইলেক্ট্ৰিচিটি কোনটো ফ্লো অফ ইলেক্ট্ৰনটো কোনটো ফালে হয় ডাইৰেকশন অফ কাৰেন্টটো কোনটো ফালে হয় AC DC মোটৰ জেনাৰেটৰ এখিনি ইম্পৰ্টেন্ট হয় তাৰপিছত তোমাৰ waves sound waves ব্লাকৰ properties okay তাৰপিছত তোমাৰ আহে mechanics electricity optics of course optics important হয় okay so এইবিলাক বস্তু এই গুটেখিনি মিলি প্লাই তোমাৰ হয় এই সায়েন্স এন্ড টেকৰ যোনখিনি পাৰ্ট সেইখিনি কভাৰ হয় ঠিক আছে সো বেসিক ফিজিক্সৰ কাৰণে তোমালোকে জাস্ট ক্লাস 10 ৰ কিতাপখন যদি পঢ়ি এবাৰ যদি পঢ়ি যোৱা তোমালোকে তাৰ এইখিনি বেসিক ফিজিক্সখিনি কভাৰ কৰি ল'ব পাৰিবা মানে বহুতে নন সায়েন্স স্টুডেন্টস যোনখিনি স্টুডেন্ট সায়েন্সৰ ব্যাকগ্ৰাউন্ড নহয় তেওঁলোকে সায়েন্সৰ কোৱেশ্চনছ ব্লক এৰি থৈ আহে বা যোনখিনি সায়েন্সৰ স্টুডেন্টস তেওঁলোকে সায়েন্সৰ কোৱেশ্চনখিনি মাৰি দিয়াৰ কাৰণে সিহঁতে হয়তো ক্লিয়াৰ হৈ যায় সো নন সায়েন্স স্টুডেন্টস বা হিউম্যানিটিজ স্টুডেন্টস খিনিয়ে হিউম্যানিটিজ বা কমাৰ্চ স্টুডেন্টস খিনিও ট্ৰাই কৰিব লাগে টু ক্লিয়াৰ this exam by attempting the basic science questions because class 10 or lake ekhini sobe korise just ekhini ebar reading dile tumalakor hoy jay okay so last etia jodi saw last 12 to 18 months or current affairs die jeneke ahomor current affairs moi jonto koisilu awards plug disile moi all of the agote koisilu Padmashri Bharat Ratna neke ahom gaurav ahom boibhav ekhini jonkhini awards ase ডিস্ট্রিক্ট কোনবিলাক ডিস্ট্রিক্ট মার্জ কৰি প্লে এখন ডিস্ট্রিক্ট বনাইছে বা এখন ডিস্ট্রিক্ট আগতে কোনখন ডিস্ট্রিক্ট আছিল হেবিলাকৰ ওপৰত আসাম বেসড কারেন্ট অ্যাফেয়ার্স ইন্ডিয়া বেসড কারেন্ট অ্যাফেয়ার্স মোস্টলি আছিল অন অপারেশনস রেস্কিউ অপারেশনস ওকে ইন্ডিয়াৰ রেস্কিউ অপস লগতে তোমাৰ বিলস লগতে তোমাৰ exercises apps kiba notun jodi app launch hoise by the government portal jodi launch hoise by the government ঠিক আছে হেখিনি ইন্ডিয়া বেসড কারেন্ট অ্যাফেয়ার্স তাপৰা আহিছে মোস্টলি আমি দেখা পাইছো ওকে ইন্টারন্যাশনাল এটা ব্ল্যাক সি গ্রেন ডিল এটো আহিছিলে বিকজ অফ ইউক্রেন রাশিয়া ওয়াৰৰ কাৰণে আহিছিলে সো তেনেকে এই লাষ্ট ইয়াৰ ইৰাণ আৰু ইউএছৰ যোনটো ওয়াৰ হৈছিলে তাৰ কাৰণে ওয়েপন্স সাবা যোনবিলাক ওয়েপন্স ইউজ হৈছিলে ডিফেন্স ব্লক সাবা ডিফেন্স স্ট্ৰেটেজিজ ওকে তাৰপিছত লগে লগে ইৰাণৰ বৰ্ডাৰ্স খিনি সাবা কাৰ লগত বৰ্ডাৰ শেয়াৰ কৰে ওকে কোন কিটা কান্ট্ৰিজৰ লগত বৰ্ডাৰ শেয়াৰ কৰে ইৰাণৰ ওচৰত কি ষ্ট্ৰেটস আছে কি সাগৰ আছে ওকে কি গালফ আছে ইনে সাবা বিছানে বস্তু সো এটা নিউজ ধৰি প্লে তাৰ ওচৰৰ পাজৰ বস্তুখিনি চাব লাগিব যোনখিনি these are tentative areas for current affairs মই current affairs মই ইমান ডিপ না যাও because current affairs কব গলে মানে চাব গলে বহুত বেছি থাকে বাট মই ইন দ্য বিগিনিং অফ দ্য সেশনে কৰিছিলো যে অকল 10টা তোমালোকৰ পিওর current affairs আহিব 10টা পিওর current affairs ওকে মানে এইখিনি মিলাই মিলি প্লে 10টা মান আহিব বাকিখিনি সব ইজ অন অসম পাৰ্ট অসম স্ট্যাটিক তোমালোকক হে এনালাইসিস খিনি যদি তোমালোকে চাই লোৱা তাৰ পৰাই তোমালোকে আইডিয়া পাই যাবা অসম স্ট্যাটিক পলিটি ওকে পলিটি স্ট্যাটিক হিস্ট্রি স্ট্যাটিক জিওগ্ৰাফি স্ট্যাটিক এখিনিৰ প্ৰায় তোমালোকে अराउंड 80টা কোৱেশ্চনছ অ্যাটেম্প কৰিব পাৰা ঠিক আছে সো কারেন্ট অ্যাফেয়ার্সৰ ওপৰত বেছি ফোকাস কৰি নাথাকিবা বাকি যোনখিনি এৰিয়াজ মই কৈছো সেইখিনি ওপৰত গুৰুত্ব দিয়া সো সিসেট পেপাৰখনটো মই ইমান বেছি একো নকওঁ বাট মই পাৰ্সোনালি ভাবো যদি তোমাৰ ব্যাকগ্ৰাউন্ড maths or reasoning আছে and ভাল তুমি তেতিয়া হলে you should do that first then go to English section যদি তোমাৰ maths or reasoning ভাল নহয় তেতিয়া হলে do the English section first then go for reasoning and then go for maths এটা ডিপেন্ড কৰে যোনটো মানে প্ৰথম যোনকিতে এক্সপার্ট হয় হেকিটা কৰি লবা যদি mathsত ভাল নহয় তেতিয়া হলে English reasoning maths কৰিবা ওকে
so English তাৰপিছত reasoning তাৰপিছত maths কৰিবা if not good in maths if not good in reasoning এতিয়া কৰিবা English maths reasoning if not good in English তেতিয়া হলে কৰিবা reasoning maths তাৰপিছত English so this এটো blueprint যদি ফলো কৰা তেতিয়া হলে maximum তোমালকে স্কোৰ কৰিব পাৰা in CSAT CSAT ত maximum স্কোৰ এটা আনিব পাৰিবা and clear কৰিব পাৰিবা ওকে মই তাৰ ওপৰত আৰু ইমান কৈ নাথাকো so এতিয়া মই যোনটো কৈছো ফোকাস কৰিব লাগে কোট হাই ওয়েট ইজি টু স্কোৰ আসাম হিষ্ট্ৰি জিওগ্ৰাফি বেসিক ইন্ডিয়ান পলিটি আৰু গভৰ্নমেন্ট স্কিমস এইকিটা দিস উইল এনশিওর ইউ সো আমাৰ অসমৰ সব গুটেটো অসম পাৰ্টৰ কথা কোৱা নাই অসম হিষ্ট্ৰিৰ কথা কৈছো অকল অসম হিষ্ট্ৰি পলিটি স্কিমস আৰু জিওগ্ৰাফি অসম হিষ্ট্ৰি জিওগ্ৰাফি বেসিক ইন্ডিয়ান পলিটি আৰু স্কিমস এইকিটা সবতছে বেছি ফোকাস কৰিব লাগে দেন তোমালকে ফোকাস কৰিব লাগে অন এইকিটা যদি কনসেপ্ট যদি আছে এন্ড বিল্ড কৰিছা তেতিয়া হলে ম্যাক্ৰো ইকোনমি ইকোনমিৰ যোনখিনি বেসিক্স অফ ইকোনমি লগতে এনভায়ৰনমেন্টাল এগ্ৰিমেন্ট সায়েন্স এন্ড টেক এই গুটেখিনি তোমালকে যোনখিনি কনসেপ্ট বেস যদি অলৰেডি কনসেপ্ট বিল্ড কৰিছা তেতিয়া হলে এইখিনি ফোকাস কৰা ঠিক আছে আৰু স্কিম মানে ওপৰে চাব কোনটো পাৰা ওপৰৰ স্কিম মানে অকমান ওপৰে চাব পাৰা world geography ancient indian history এখিনি বস্তু তুমি অকন ওপৰৰ চালে হল বিকজ এতিয়ালৈকে ইমান বেছি তাৰ ওপৰত দিয়া নাই কিয়া ঠিক আছে world geography এটো বহুত কম আহিছে জি আহিছে অকমান যদি তুমি ওপৰৰ চাইলো ওপৰ এখিনিও কমন পৰি যাব পাৰে নেক্সট ডাইনামিক কারেন্ট অ্যাফেয়ার্সৰ কাৰণে এটো ডেইলি হ্যাবিট লাগিব ডেইলি হ্যাবিট যদি আছে তেতিয়া হলে ইটস ফাইন নহলে এই তিনটাত ফোকাস কৰা ওকে আৰু কারেন্ট অ্যাফেয়ার্সৰ মই অলৰেডি এৰিয়াজ খিনি কৈ দিছো কোনবিলাক এৰিয়াজৰ পৰা আহিব পাৰে মেবি বুকস এন্ড অথৰছৰ ওপৰটো কম্পাইলেশন তোমালকে বনাবই লাগে ওকে so actionable study plan stop studying everything and start studying the pattern to hekarne ma aji discuss koribo karone ei class to aniso to discuss the APSC pattern to kenekwa dhonor hoy okay so yat first thought asamot sobotse beshi focus kora tarpisot static tarpisot dynamic okay Assam static dynamic this should be the go to plan for you right now okay and to boost your preparation you can go for mock test okay mock test tumalake dibo para mock test jimane diba himane tumalakor brain to train hoy brain to okay mock test is not for you know kibata bostu common pelua hetu karone mock test ndiem তুমি বস্তুটো যে সলভ কৰিব লাগিব তুমি লাগিলে জিমান পঢ়িলোৱা যেতিয়ালৈকে তোমাৰ brain to train নহয় to solve an MCQ you will not be able to solve an MCQ so brain to train koribo karone hunkala keneke MCQ solve koribo lage you have to go for mock test is like net practice cricket khelibo jaote tumalake direct jodi cricket khelibo amar players blake Virat Kohli direct go play khel dia nasile ta bahut net practice kori tapsot he jane keneke kuntu ballot keneke maribo lage tetia he he could become Virat Kohli okay bisane bosuto difference to buji paisa he net practice to hole mock test khini so mock test khini amar already soli ase tumalake loi play dibo para amar already around 20-30 mock test hoy goise ebar me 50 ta mock test dibo karone chesta kori aso so full length mock test khini just amar arambho hoise tumalake jodi ichha kora you can download the app impact career tutorials or tat tumalake off 20 jodi coupon code to use kora you will get 20% off 20 coupon code to use koriba while purchasing warrior mock test tetia hole you will get 20% off and you can cut questions khiniu dia ase aru explanations dia ase gutte khini areas important areas khini ame cover korisu logote current affairs test khiniu ami disu okay so APSC prelims not about reading more it's reading the right areas repeatedly ঠিক আছে so this is what I want to end the class with so ami aru mock test discussion anim warrior mock test full length test or discussion ami Saturday anim so be tuned on Saturday around 10 bajat be ready we are going to bring you a marathon okay marathon around 4 to 5 hours or continuous MCQs of GS followed by CSAT ঠিক আছে
So ইমানতে এৰিছো ইফ ইউ লাইক দিছ ভিডিঅ' শ্বেয়াৰ ইট উইথ ইয়ৰ ফ্ৰেণ্ডছ মাজতে অকণমান ভইচটো নাইকিয়া হৈ গৈছিলে সেইখিনি কাট কৰি দিব ক'বা আৰু ইউ কেন শ্বেয়াৰ ইট উইথ ইয়ৰ ফ্ৰেণ্ডছ যদি ভাবা যে ইয়াৰ পৰা তোমালোকে লাভ কৰিব পাৰা আৰু ফৰ দিছ পিপিটি ইউ কেন চেক দ্য ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু তোমাৰ টেলিগ্ৰাম চেনেলত এখন পিপিটিও পাই যাবা আৰু লগতে এনালাইচিছ যোনকেইটা PDF আছে প্ৰিভিয়াছ ইয়াৰ যোনকেইটা পেপাৰ্ছৰ এনালাইচিছ PDF সেইকেইটাও মই দি দিম তোমালোকে ইউজ কৰি পেলাই targeted preparation kora in this last 30 days. Okay, thank you so much.